গহপুৰৰ মধ্য চট্টগ্ৰাম সাত নং ৱাৰ্ডত বানৰ এক বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে। পানীৰ তীব্ৰ সোঁত আৰু চট্টগ্ৰাম নৈ ফেনে ফুটুকাৰে বাঢ়ি আহিল। তীব্ৰ সোঁত আৰু গড় কাপ্তানি পথ আৰু মানুহৰ ঘৰ ইতিমধ্যে প্ৰৱেশ কৰিছে পানীয়ে আৰু সকলোৰে ঘৰত একাঠো পৰ্যন্ত পানী। এই মুহূৰ্তত গহপুৰ মহকুমা প্ৰশাসনৰ লোকসকল আহি উপস্থিত হৈছেহি, কথা পাতিম। কাৰ্যবাহী দণ্ডাধীশ বাইদেউ আছে আপোনাৰ ওচৰলৈ আহিছে, দেখিছে সকলোফালে পানী, আপোনালোক আহি উপস্থিত হৈছে, ৰাইজৰ কেনেকুৱা এক অৱস্থা হৈছে? হয়, দেখিছে এইটো অঞ্চলৰ বিশেষকৈ মানে মধ্য চট্টগ্ৰাম আমাৰ সাত নম্বৰ ৱাৰ্ডৰ গহপুৰ পৌৰসভাৰ সাত নম্বৰ ৱাৰ্ডত মাজৰ অংশ বেয়াকৈ প্লাবিত হৈছে আৰু চট্টগ্ৰামে বছৰি এইটো এটা পুৰণা কথা আৰু চট্টগ্ৰামে প্ৰত্যেক বছৰে আমাক আগবাঢ়ি হাতে এনেকুৱা ধৰণৰ বিভীষিকাৰ সৃষ্টি কৰে। পাহাৰীয়া নদী, আমাৰ ইয়াত বৰষুণ বহুত বেছি নহ'লেও পাহাৰত বহুত বেছি বৰষুণ হ'লে এনেধৰণে প্লাবিত হয়। গতিকে এইটো এটা মানে ভয়াৱহ অৱস্থা, কেইবাঘৰো মানুহ ডুব গৈছে ইতিমধ্যে। গতিকে আমাৰ প্ৰশাসনৰ ফালৰ পৰা যিখিনি পাৰি এছ জি অ' চিভিল বাইদেউ আমাৰ চাৰ্কল অফিচাৰে ইতিমধ্যে সকলোখিনি ব্যৱস্থা কৰিছে। গতিকে আমাৰ যিটো পশু খাদ্য আৰু জিয়াৰ ব্যৱস্থা কৰা হ'ব। আমি ৰাইজৰ দুৰ্যোগৰ ক্ষেত্ৰত যিমানখিনি পাওঁ ৰাইজৰ কাষত থাকি তেখেতসকলৰ মানে যিটো সকাহ দিবলৈ বা তেওঁলোকৰ বেদনা লাঘৱ কৰিবলৈ আমি চেষ্টা কৰিছোঁ। বাকী প্ৰাকৃতিক দুৰ্যোগ যিহেতু, গতিকে তাৎক্ষণিকভাৱে আমি কৰিব পৰা অন্য ব্যৱস্থা যিহেতু আমাৰ হাতত নাই, এতিয়ালৈকে পশুধনৰ খাদ্য এইবিলাক ব্যৱস্থা কৰিব আপোনাৰ? হয় হয়, নিশ্চয়। ধন্যবাদ জনাইছোঁ। স্থানীয় ৰাইজ আছে আপোনাৰ ওচৰলৈ আহিছোঁ? হয়, আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন ৰাইজ হিচাপে কেনেকুৱা এক অৱস্থাৰ সৃষ্টি হৈছে? অৱস্থাটো আমি প্ৰতি বছৰে এইটো পাই আছোঁ। আচলতে কি, আমাৰ নদীৰ যিটো বান্ধ মানে সম্পূৰ্ণভাৱে পৰিকল্পিতভাৱে নাই কৰা নেকি তেনেকুৱা এটা অনুভৱ হয়। কিন্তু আজি এনেকুৱা হৈছে প্ৰায় এশতকৈ বেছি ঘৰ মানুহ পানীৰ তলত আৰু আমাৰ বছৰে কোটি কোটি টকা আহে দেখোন। হয় হয়, সেইটো বুলি আমি শুনো, কিন্তু এটা ছাইডে মাত্ৰ গাইড বান্ধ দি পেলাই এইটো ছাইডে আমাৰ ফালৰ ছাইডটো নাই দিয়া, আৰু বৰঞ্চ মাজতে কি কৰিলে যেতিয়া ৰাস্তা হেৰি বান্ধ বনাই আছিলে সেই সময়ত মানে খোলাকৈ ৰাখি দিছে আমাৰ ফালে আৰু সেইটো সম্পূৰ্ণ বন্ধ কৰা হোৱা নাই। প্ৰাকৃতিক দুৰ্যোগ আজি আজি ধৰক তিনি চাৰিদিন মুখলধাৰ বৰষুণ হৈছে, বৰষুণৰ ফলত আজি গোটেই অঞ্চলটো ফ্লাড হৈ গৈছে আৰু এইটো যিটো পানী হৈছে আচলতে এইটো আচলতে বাৰিষাটো অহা নাই, আহিব ধৰিছে। যেতিয়া এইটো নদী যিটো বান্ধ মাৰিছিলে সেইটো বান্ধটো আমাৰ হঠাতে অলপ এমাহমানৰ আগতে যে পানী আহিলে, পানী অহাত ধৰক আমাৰ কনষ্ট্ৰাকশ্যন কামটো বন্ধ কৰি দিলে। এইডোখৰতে আপোনাক কওঁ যে চট্টগ্ৰাম নদীৰ সমস্যা কিন্তু বাৰে বছৰে বছৰে একেই সমস্যা, বছৰে বছৰে একেই পানী, কোনো দিন কিন্তু সমাধান নহয়। চৰকাৰৰ পৰা টকা দিয়ে ঠিকেই, আঁচনিবিলাকৰ ইয়াত সফল ৰূপায়ণ নহয় নেকি? চৰকাৰে টকা দি আছে, ঠিকাদাৰে কাম কৰি আছে, আমি নাইকিয়া বুলি কৰা নাই, কোৱা নাই, কিন্তু কামটো কৰি আছে। আমি দেখিছোঁ যে তেওঁলোকে এটা ছাইড কমপ্লিট কাম হৈ গৈছে আৰু এইটো ছাইডৰ আপোনাৰ আধা কাম হৈ গৈছে, আধা হ'বলৈ বাকী আছে। গতিকে এইটো সম্ভৱ এই বাৰিষাৰ পাছতে হ'ব, গতিকে আমি ভাবিছোঁ যে এই বাৰিষাৰ পাছত এই আজিৰ যিটো সমস্যা হৈছে এই সমস্যাটো অহা বছৰলৈ সম্ভৱ নহ'ব। প্ৰতি বছৰে কিন্তু সমস্যা সমাধান হ'বই কৈ থাকে। এতিয়া চাওক, আপুনি চাওক যে এইটো সমস্যাটো আমাৰ গহপুৰত যিটো জ্বলন্ত সমস্যা পানী, সেইটো আপোনালোকে দেখিছে। ইয়াত সমস্যাটো হৈছে যে আমাৰ নদীখন ওপৰত চট্টগ্ৰাম নদীখন যিমান বহল, আমাৰ টাউনটো পোৱাৰ লগে লগে নদীখন ঠেক হৈ যায়। গতিকে যিহেতুকে নদীখন ঠেক হয় আৰু পানীৰ পৰিমাণটো সিফালৰ পৰা যিমান আহে ইয়াতো উফন দি উঠে, ফলত যেনি তেনি ভাঙি যায়। আৰু এতিয়া চৰকাৰে যিটো আমাৰ কাম ৱাটাৰ ৰিচাৰ্চে কৰি আছে, আৰু বেছি দূৰ নাই, অলপ দূৰ আছে, সেইটো অহা বাৰিষা এই বাৰিষা পাছতে কামটো হৈ যাব। এতিয়া আমাৰ আজি যি অৱস্থা আছে সেইটো অৱস্থা আছে। নিশ্চয়, ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে এতিয়া গহপুৰৰ যি মধ্য চট্টগ্ৰাম সাত নং ৱাৰ্ড বাকী আছে, সকলোৰে ঘৰত পানী প্ৰৱেশ কৰিছে, পথৰ ওপৰত পানী আৰু ৰাইজৰ আচলতে নাওজল নাথল অৱস্থা হৈছে। ইতিমধ্যে গহপুৰ মহকুমাৰ প্ৰশাসনৰ লোক আহি উপস্থিত হৈছেহি, পৌৰসভাৰ বিষয়ববীয়াসকল আহি উপস্থিত হৈছেহি আৰু ৰাইজক কেনেদৰে সহায় কৰিব পাৰি এই মুহূৰ্তত তাৰ বাবে পৰিদৰ্শন কৰি আছে বানপীড়িত অঞ্চলসমূহ।